নমস্কার মই অমৃতায় আপোনালোক আটাইকে স্বাগতম জনাইছো আপোনালোকৰ প্ৰিয় অনুষ্ঠানলৈ চাই আছে সানরাইজ পাক কথা প্ৰেজেন্টেড বাই সানরাইজ আমাৰ অনুষ্ঠানটোলৈ আপোনালোকে ইমান সহায় আৰু ইমান মৰম দিছে যে প্ৰতিদিনে আপোনালোকৰ বাবে আমি বিচাৰি নতুন নতুন খাদ্য সম্ভাৰ লৈ আহিবলৈ বাধ্য হৈ গৈছো আৰু সেয়েহে আজি আপোনালোকলৈ বিচাৰি আনিছো এনে এবিধ খাদ্য সম্ভাৰ যি খাদ্য সম্ভাৰক আপুনি মেইন কোৰ্চ হিচাপেও খাব পাৰে বা যাক আপুনি দিব পাৰে ষ্টাৰ্টাৰ হিচাপেও বিভিন্ন ধৰণে আপুনি ইয়াক পৰিৱেশন কৰিব পাৰে কাৰণ আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা চুপ আৰু এই চুপ একদম সাধাৰণ চুপ নহয় কাৰণ আজি আমি বনাম শ্ৰিম্প বল চুপ অৰ্থাৎ আমি যি মিছা মাছ সেই মিছা মাছক বলৰ আকাৰ দি তাৰ পৰা এটা চুপ বনাম গতিকে এতিয়া একেবাৰে পলম নকৰি আহক আৰম্ভ কৰোঁ আজিৰ ব্যঞ্জন আৰু তাৰ বাবে কি কি লাগিব আপোনালোকক দেখুৱাই লৈছোঁ এয়া হৈছে চিকেন ষ্টক মানে চিকেন বইল কৰি লোৱাৰ পিছত যিখিনি পানী থাকে সেই পানীখিনি আমি উলিয়াই লৈছোঁ যিকোনো চুপত আপুনি যেতিয়া চিকেন ষ্টক ব্যৱহাৰ কৰে সি আপোনাৰ চুপৰ যি সোৱাদ তাক বঢ়াই তোলে সাধাৰণ পানী ব্যৱহাৰ কৰাৰ সলনি এই চিকেন ষ্টক ব্যৱহাৰ কৰিব চুপ বনাওঁতে এয়া হৈছে বন্ধাকবি দীঘল দীঘলকৈ কাটি লোৱা এয়া হৈছে শ্ৰিম্প বা মিছা মাছ এই মিছা মাছবোৰ একেবাৰে সৰু সৰুকৈ ওপৰৰ খোলাটো আঁতৰাই এয়া সাগৰীয় মিছা মাছ গতিকে খোলাটো আঁতৰাই ভিতৰৰখিনি একেবাৰে সৰু সৰুকৈ কাটি লোৱা হৈছে এয়া হৈছে পিঁয়াজৰ নলা ধনিয়া একেবাৰে মিহিকৈ কুটি লোৱা আদা মিহিকৈ কুটি লোৱা নহৰু বগা জালুকৰ গুড়ি এটা কণী লাগিব আমাক নিমখ এয়া হৈছে তিলতেল যিটো খোৱা তিলতেল পায় সেয়া এয়া হৈছে কৰ্ণফ্লৰ আৰু এয়া হৈছে চয়া চচ এয়া হৈছে একেবাৰে মিহিকৈ কুটি লোৱা কেঁচা জলকীয়া আৰু আমাক লাগিব অকণমান জালুকৰ গুড়ি আপোনালোকেতো জানেই মই মোৰ পাকঘৰত ব্যৱহাৰ কৰোঁ চানৰাইজ মছলা যি খাদ্যত আনি দিয়ে এক অনন্য মাত্ৰা আৰু এতিয়া একেবাৰে পলম নকৰি আহক চুপ বনাবলৈ আৰম্ভ কৰোঁ তাৰ বাবে প্ৰথমে এটা ডাঙৰ বাচন ল'লোঁ এখন হেতা ল'ম এখন চামুচ লাগিব আমাক আৰু এয়া সামগ্ৰীকেইটা মই ইয়াত গোটাই ল'লোঁ প্ৰথমে একেবাৰে মিছা মাছখিনি ইয়াত আমি দি ল'ম মই কৈছোঁৱেই যে এয়া সাগৰীয় মিছা মাছ গতিকে খোলাটো এৰুৱাই দিয়াৰ পিছত ভিতৰত যথেষ্ট পৰিমাণে ইয়াৰ মাংসখিনি ওলায় সেইখিনি আমি একেবাৰে মিহি মিহিকৈ কুটি লৈছোঁ আৰু ইয়াত আমি এতিয়া এফালৰ পৰা বাকী সামগ্ৰীবোৰ দি যাম ইয়াত আমি দিম পিঁয়াজৰ নলা এচামুচ দিলোঁ পিঁয়াজৰ নলা ইয়াত দিম অলপ ধনিয়া ইয়াত ধনিয়া আপুনি ইয়াক মিছা মাছেৰে নবনাই চিকেনেৰেও বনাব পাৰে এচামুচ আদা প্ৰত্যেকটো বস্তু মই এচামুচকৈ দি যাম নহৰু এচামুচ এয়া দিলোঁ মিহিকৈ কুটা জলকীয়া এচামুচ আৰু ইয়াত যাব সোৱাদ অনুসাৰে নিমখ আৰু অকণমান লাগিব ইয়াত যাব এয়া হৈছে বগা জালুকৰ গুড়ি মই আধা চামুচ দিম আৰু লগতে ইয়াত দিম এয়া আছিলে কৰ্ণফ্লৰ এচামুচ দি দিলোঁ যদিহে পিছত প্ৰয়োজন হয় তেতিয়া আমি কৰ্ণফ্লৰ আকৌ দিম আৰু এতিয়া এইখিনি অলপ ভালদৰে মিলাই ল'ম মিলাই লোৱাৰ পাছত আৰু কেইটামান বস্তু ইয়াত এতিয়াও দিবলৈ আছে আপুনি চিকেন একেবাৰে কিমা কৰি ইয়াক বনাব পাৰে খুব সহজতে বনোৱাৰ প্ৰণালী একেবাৰে একেই মাত্ৰ এই যি মিছা মাছ তাৰ ঠাইত আপুনি চিকেন দিব পাৰে হৈ গ'ল আৰু ইয়াত এতিয়া দিম অকণমান চয়া চচ এয়া দিলোঁ চয়া চচ দিলোঁ এচামুচ আৰু ইয়াত আমি আমাৰ যি তিলতেল আছিলে সেয়া দিম এচামুচ দিলোঁ এচামুচ তিলতেল আৰু এতিয়া এই যে আমি এটা কণী ইয়াত ভাঙি দিম আৰু এইখিনি খুব ভালদৰে মিহলাই ল'ম এইখিনি মিশ্ৰণটো আপুনি যেতিয়া দেখিবই যদিহে আপুনি ভাবে মানে আপোনাৰ মিশ্ৰণটো এতিয়া মোৰ মিশ্ৰণটোও তেনেকুৱা হৈছে মোৰ মিশ্ৰণটো অলপ বেছি পাতল হৈ আছে গতিকে ইয়াক অলপ ডাঠ কৰিবৰ কাৰণে আমি ইয়াত আৰু অলপ কৰ্ণফ্লৰ দিম প্ৰথমে এইকাৰণেই কৰ্ণফ্লৰ এচামুচ দিছোঁ যে পিছত প্ৰয়োজন হ'লে দিব পাৰিম কিন্তু যদি টান হৈ যায় উলিয়াই আনিব নোৱাৰিম মই ইয়াত আৰু এক চামুচ কৰ্ণফ্লৰ দি দিলোঁ আৰু এতিয়া এইখিনি মিলাই ল'ম যেনেকৈ আমি ঘৰত পকৰি বনাওঁ ঠাণ্ডাৰ দিনত খাবৰ কাৰণে সেই হিচাপটোতকৈ অলপ ডাঠ কৰি ল'লে হ'ব এয়া এনেকুৱা ধৰণৰ এটা মিশ্ৰণ হ'ব ডাঠ ইমান হ'ব লাগিব
কৰিলো আপুনি নিজে যেতিয়া বনাব আন্দাজ পাই যাব আৰু এতিয়া আমি আমাৰ কেৰাহী এখন লাগিব খুব সাধাৰণভাৱে বনোৱা হয় এই স্যুপ কিন্তু ইয়াক যেহেতু চিকেন বা মিছা মাছ দি এনেকৈ বনোৱা হয় যে এই যে আমি বলখিনি বনাম ইয়াত আপুনি চিকেন দি বনালে মিট বল হ'ব যদি মাছেৰে বনায় তেতিয়া ফিছ বল হ'ব আৰু সেই বল যেতিয়া আমি স্যুপত এড কৰিম সেই স্যুপখিনিৰ পৰা আপুনি পাব লগা যিখিনি পুষ্টি আছে সেয়াটো পাবই লগতে ইয়াৰ পৰা আপোনাৰ যথেষ্ট পৰিমাণে প্ৰটিন আৰু লগতে আপোনাৰ ভোক গুচোৱাটো ই সহায়ক হ'ব এতিয়া এই যে আমাৰ চিকেন ষ্টক আছিলে এইখিনি মই ইয়াত ঢালি দিম চিকেন ষ্টকখিনি ইয়াত যে ঢালিলোঁ ইয়াত আমি আৰু অলপ দিব লাগিব পানী যিমান চিকেন ষ্টক দিছোঁ সিমান পানী অৰ্থাৎ সমপৰিমাণৰ চিকেন ষ্টক আৰু সমপৰিমাণৰ পানী গতিকে যিটো বাটিত মই চিকেন ষ্টক লৈছিলোঁ সেইটো বাটিতে মই সাধাৰণ পানী লৈ ইয়াত দি দিলোঁ আপোনালোকক আকৌ এবাৰ কওঁ যে চিকেন ষ্টক দিলে চুপৰ সোৱাদ বৃদ্ধি হয় গতিকে সাধাৰণ পানীতকৈ পৰাপক্ষত চিকেন ষ্টক দি চুপ বনাবলৈ চেষ্টা কৰিব আৰু এইখিনিতে আমি এতিয়া পানীখিনি সোনকালে গৰম হ'বৰ বাবে বাট চাব লাগিব মই ঢাকোনখন লগাই দিম আসলে মোৰ এজন বন্ধু আছে যিজনে ফুড ব্লগিং কৰে আজিকালি যিহেতু যথেষ্ট মানুহে ফুড ব্লগিং কৰে ট্ৰেভেল ব্লগিং কৰে তেখেতে মোক জনাইছিল যে এনেকৈ যি মিট বল বা ফিছ বল চুপ কেনেকৈ বনায় কাৰণ তেখেতে বিভিন্ন ঠাইত যাওঁতে কেনেকৈ বনায় কেনেকৈ খায় সেয়া মোক আহি কৈছিল আৰু মোক কোৱাৰ পাছত মই ঠিক তেনেধৰণে ঘৰত বনাই চাইছিলোঁ আৰু ইয়াক আপুনি চিকেন আৰু মিছা মাছ একেলগে মিক্স কৰিও বনাব পাৰে যেনেকৈ ইচ্ছা তেনেকৈ আপুনি বনাব পাৰে বনোৱাৰ প্ৰণালী সম্পূৰ্ণ একেই মাত্ৰ তাত আপুনি আধা চিকেন দিব আধা মিছা মাছ দিব এতিয়া মই মিছা মাছ দিছোঁ আৰু যদি বিচাৰে সম্পূৰ্ণ চিকেন দিব পাৰে এতিয়া পানীখিনি লাহে লাহে গৰম হৈ অহালৈ আমি ৰ'ব লাগিব আৰু এতিয়া পানী লাহে লাহে গৰম হৈ আহিছে পানী গৰম হৈ আহোঁতে এইখিনিতে আমি আৰু এটা কাম কৰিম এই যে আমি তিল তেল লৈছিলোঁ তিল তেল এচামুচ আমি পানীখিনিত মিহলাই দিম তিল তেল আচলতে খোৱাটো হয়েই আৰু লগতে তিলৰ অন্যান্য যথেষ্ট উপকাৰী গুণ আছে তিল তেল চুলিৰ কাৰণে খুব ভাল এতিয়া ইয়াত আমি এটা এটাকৈ চামুচখনেৰে মিট বল বনাবৰ কাৰণে দি যাম এই মিশ্ৰণখিনি এইটো গ'ল প্ৰথমটো এতিয়া যদিহে আপুনি এনেকৈ বনাওঁতে আপোনাৰ এনেকুৱা লাগে যে আপোনাৰ যিটো মিট বল আপুনি বনাইছে সি গোটা বান্ধি ৰৈ যোৱা নাই সি যদি তাক যদি আপুনি দেখে যে বিয়পি বহল হৈ গৈছে তেনেহ'লে লগে লগে আপোনাৰ মিশ্ৰণটোত আপুনি আৰু অলপ কৰ্ণফ্ল'ৰ মিহলাই দিব মোৰ মিশ্ৰণটো ঠিকেই আছিল গতিকে ই বহলি যোৱা নাই এয়া এইখিনি কাঢ়িবৰ বাবে মই প্ৰথমতে এটা বাউল লৈ লওঁ ই যেতিয়া সিজিব নিজে নিজে লাহে লাহে ওপৰলৈ উঠি আহি থাকিব আৰু যেতিয়ালৈকে মোৰ মিটবলখিনি ৰেডি হয় মই আপোনালোকৰ পৰা লৈ লওঁ এটা চমু বিৰতি আজিৰ দ্বিতীয় যিটো ৰেচিপিৰ বিষয়ে মই আপোনালোকক জনাবলৈ লৈছোঁ ই সহজ হোৱাৰ লগতে সুস্বাদু আৰু লগতে পুষ্টিদায়ক হয় আৰু ইয়াৰ নাম হৈছে গোৱালাণ্ড চিকেন ষ্টিমাৰ কাৰী বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে চানৰাইজ পাক কথা প্ৰেজেণ্টেড বাই চানৰাইজ আৰু আপোনাৰ যদি আছে কিবা বিশেষ ৰেচিপি একেবাৰে পলম নকৰি এতিয়াই আমালৈ পঠাই দিয়ক আমাৰ মেইল আইডিত আপোনাৰ ৰেচিপি লগত এখন ফটো ফোন নম্বৰ আৰু এড্ৰেছ দিবলৈ একেবাৰে নাপাহৰিব পুৰুষ মহিলা উভয়ে আমালৈ ৰেচিপি প্ৰেৰণ কৰিব পাৰে আৰু আজি যিহেতু মই বনাই আছোঁ শ্ৰিম্প বল চুপ গতিকে এতিয়া এই মিছা মাছৰ যিখিনি বল আমি বনাই লৈছিলোঁ সেয়া এইয়া সাজু হৈ আহিছে এতিয়া আমি তাক অলপ লৰাই দিম এইখিনি হৈয়ে গৈছে ইয়াত যিহেতু আমি কণী দিছোঁ তাত থকা কৰ্ণফ্ল'ৰ আৰু কণীয়ে গোটেই মিশ্ৰণটো টানি লয় আৰু ইয়াক এনেকুৱা এটা ৰূপ দিয়ে এতিয়া আমি ইয়াত দি দিম বন্ধাকবি বন্ধাকবিখিনি এনেকুৱা কেনেকৈ হ'ল হয়তো ভাবি আছে আপোনালোকে বন্ধাকবি পাত কেইখিলামান আপুনি থৈ ল'ব থৈ লৈ আপুনি চুৰিৰে দীঘল দীঘলকৈ কেইবাখিলা ওপৰুৱাকৈ যদি জাপি লয় কাটি দিয়ে তেতিয়া বন্ধাকবিখিনি এনেকুৱা হৈ যাব এতিয়া ইয়াত দিম বন্ধাকবি দিলোঁ ইয়াত
আৰু এতিয়া এখিনি আমি অকণমান মিলাই দিম এই সুপটো খুব হেলদি হয় খাবলৈ খুব সোৱাদযুক্ত হয় এই আমি যে বনালো শ্রিম্প বল এই বল আপুনি বা আপুনি যদি চিকেনৰেও বনাই তেতিয়া হ'ব মিট বল তাক আপুনি তিনি ধৰণৰে সার্ভ কৰিব পাৰে আপুনি এনেকৈ বনাব পাৰে বেক কৰিব পাৰে বা ফ্রাই কৰিব পাৰে বা এনেকৈ আপুনি ইয়াক উঠাই থৈ পিছত ফ্রাই কৰি গৰমে গৰমেও পৰিবেশন কৰিব পাৰে আৰু এতিয়া ইয়াত আমি দি দিম অলপ কোলা জালুকৰ গুড়ি ইয়া দিলো জালুকৰ গুড়ি মই সদায় কওঁ আপোনালোকক যে যেতিয়ালৈকে জালুকৰ গুড়ি নিদিওঁ চুপ হোৱা যেন নালাগে মোৰ ইয়াত দিম ওপৰৰ পৰা এক চামুচ চয়া চচ তেতিয়া আমি এক টেবুল চামুচ দিছিলোঁ এতিয়া আমি টি স্পুন দিছোঁ এয়া নিমখ দিওঁ সোৱাদ অনুসাৰে আৰু ভালদৰে মিলাই দিম আৰু এয়া এতিয়া ইয়াৰ ওপৰত আমি দিম পিঁয়াজৰ নলা আৰু তাৰ ওপৰৰ পৰা আমি দিম মিহিকৈ কুটি লোৱা ধনিয়া আৰু এয়া সাজু হৈ গ'ল আমাৰ শ্রিম্প বল স্যুপ আৰু এতিয়া মই ইয়াক অকণমান সময় ঢাকি থ'ম একেবাৰে কম জুইত অকণমান গাঢ় হ'বলৈ দিম আৰু তাৰ পিছত সজাই পৰিৱেশন কৰিম আপোনালোকৰ আগত আৰু এয়া সাজু হৈ গ'ল আমাৰ শ্রিম্প বল স্যুপ আৰু এতিয়া সময় হৈছে আপোনালোকক আমাৰ দ্বিতীয়টো ৰেচিপিৰ বিষয়ে জনোৱাৰ আজিৰ দ্বিতীয় যিটো ৰেচিপিৰ বিষয়ে মই আপোনালোকক জনাবলৈ লৈছোঁ ই সহজ হোৱাৰ লগতে সুস্বাদু আৰু লগতে পুষ্টিদায়ক হয় আৰু ইয়াৰ নাম হৈছে গোৱালাণ্ড চিকেন ষ্টিমাৰ কাৰী বা আমি ইয়াক ক'ব পাৰোঁ গোৱালাণ্ড হৈছে এডোখৰ ঠাইৰ নাম গতিকে ইয়াক আমি ক'ব পাৰোঁ গোৱালাণ্ডৰ চিকেন ভাপত দি বনোৱা এখন তৰকাৰী আৰু ইয়াক বনাবলৈ আমাক কি কি লাগিব আমি প্ৰথমে উপকৰণবোৰ চাই লওঁ আহক তাৰ বাবে আমি লৈছোঁ দুটা আলু এই দুটা আলু আমি টুকুৰা টুকুৰকৈ কাটি লৈছোঁ ডাঙৰ জোখৰ দুটা আলু আমাক চিকেন লাগিব আমি চিকেন অকণমান ডাঙৰ ডাঙৰ পিচ কৰিয়ে লৈছোঁ আপুনি মধ্যমীয়া জোখতো ল'ব পাৰে যদি ইচ্ছা কৰে যিহেতু আমি ইয়াক ভাপত দিম গতিকে ভাঙি নাযাবৰ বাবে আমি ডাঙৰ ডাঙৰ কৰি লৈছোঁ এয়া লৈছোঁ আমি দুটা পিঁয়াজ আমি পেষ্ট কৰি লৈছোঁ গোটা কেঁচা জলকীয়া এয়া হৈছে শুকান জলকীয়া আদাৰ টুকুৰা এয়া হৈছে নিমখ নহৰু আৰু ইয়াৰ লগতে আমি ইয়াত ব্যৱহাৰ কৰিম অলপমান হালধি আৰু অলপমান ৰঙা জলকীয়াৰ গুড়ি আৰু আপোনালোকেতো জানেই যে এই উপকৰণবোৰতো মোৰ পাকঘৰত থাকেই তাৰ উপৰি মোৰ পাকঘৰত থাকে আৰু এবিধ সামগ্ৰী সেয়া হৈছে মুখৰোচক টেষ্ট অফ কোৱালিটি দ্য টাচ অফ অথেণ্টিচিটি আৰু এতিয়া এই যিবিধ ব্যঞ্জন মই বনাম তাৰ বাবে আমাক প্ৰয়োজন হোৱা পাকঘৰত থকা এবিধ সামগ্ৰী হৈছে খুন্দনাটো এই খুন্দনাটোত প্ৰথমে আমি নহৰু ডাঙৰ ডাঙৰ নহৰু এয়া আমি নহৰু প্ৰায় 8-10 ফুটা ডাঙৰ ডাঙৰ নহৰু দি দিলোঁ যদি আপুনি ভাবে বেছি লাগিব বুলি নহৰু ফুটাটো সৰু হয় বেছিও দিব পাৰে আৰু নহৰুৰ পাছত ইয়াত আমি দি দিম কেইটুকুৰামান আদা আদা নহৰু আপুনি মাংসত যেনেকৈ আনকালে দিয়ে তেনেকৈয়ে দিব আৰু ইয়াৰ লগত আমি দিম গোটা কেঁচা জলকীয়া আৰু তাৰ লগতে দি দিম শুকান জলকীয়াও আপোনালোকে চাগে ভাবিছে খুন্দনাটো পিঁয়াজৰ পেষ্টটো বনাই লৈছে তেনেহ'লে কিয় আমি খুন্দনা লৈ বাকীখিনি খুন্দিবলৈ লৈছোঁ তাৰ কাহিনীটো মই আপোনালোকক কৈ আছোঁ তাৰ আগতে এইখিনি খুন্দি লওঁ ৰ'ব আৰু এয়া আমি এইখিনি খুন্দি ল'লোঁ খুন্দনাত আমি এইকাৰণেই খুন্দিছোঁ মই যে আপোনালোকক ক'লোঁ গোৱালাণ্ড এই গোৱালাণ্ডত আচলতে বিশেষভাৱে এয়া হৈছে বাংলাদেশৰ এডোখৰ ঠাই বাংলাদেশৰ বিভিন্ন নদীৰ উপকূলৱৰ্তী যিবোৰ ঠাই আছে সেই ঠাইৰ যিসকল মাছমৰীয়া আছে তেওঁলোকৰ মাজত এই ব্যঞ্জনবিধ খুব বেছি জনপ্ৰিয় কাৰণ ইয়াক বনাবলৈ খুব সহজ তেওঁলোক যেতিয়া মাছ মাৰিবলৈ যায় কেতিয়াবা তেওঁলোকে তাতে থাকি ল'ব লগা হয় বা বহুত সোনকালে যায় তেওঁলোকৰ হাতত থাকে এই খুন্দনাটো আৰু লগতে বিশেষ মা মছলা নাথাকে ইয়াত থকা সামান্য যিখিনি বস্তু সেইখিনি তেওঁলোকৰ হাতত থাকে আৰু লগতে থাকে এখন কেৰাহী কিন্তু তাত সদায় একেধৰণেৰে আপোনাৰ তেলত ভাজিনো কিমান খাব গতিকে তেওঁলোকে এনেধৰণে এইবিধ চিকেন বনাই খায় আৰু তাৰ বাবে আমিও তেওঁলোকক অনুকৰণ কৰি এটা খুন্দনাত এইখিনি খুন্দি ললোঁ এতিয়া এটা বাটি লাগিব আমাৰ বাটিত আমি এই খুন্দাখিনি একেলগে উলিয়াই ল'ম আপুনি এটা কথা মনত ৰাখিব যে এইখিনি যদি আপুনি মিক্সিত পিচি লয় তেনেহ'লে কিন্তু আপুনি ইয়াৰ সোৱাদটো নাপাব গতিকে ইয়াক খুন্দনাতেই কৰিব
আৰু এতিয়া এই মিশ্ৰণখিনি আমি দিলাম চিকেনত মিশ্ৰণখিনি ইয়াত দিলো ইয়াত এতিয়া দিম আমি পিয়াজৰ পেষ্ট ইয়াত দিম সোৱাদ অনুসাৰে নিমখ আৰু ইয়াত আমি দি দিম আলু একেলগে দি দিম আৰু এতিয়া এইখিনি আমি অকণমান ইয়াত দি দিম তেল ইয়াত আমি অকণমান মিঠাতেল দিম বহুত বেছি নহয় যিহেতু আমি ইয়াক ভাপত সিজাম গতিকে অলপমান মিঠাতেল আৰু এই মিঠাতেলখিনি দি মই আপোনালোকৰ পৰা লৈ ল'ম এটা চুমু বিৰতি ইয়াৰ পৰৱৰ্তী মই কেনেকৈ ৰন্ধনশৈলী আগবঢ়াই নিওঁ তাৰ বাবে আপোনালোকে অকণমান সময় ৰ'ব লাগিব মই এতিয়া ইয়াক শুকুৱাই আপোনালোকৰ আগত পৰিৱেশন কৰিম আৰু এয়া সাজু হৈ গ'ল গোৱালান্দ চিকেন ষ্টিমাৰ কাৰী পিছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে চানৰাইজ পাক কথা প্ৰেজেণ্টেড বাই চানৰাইজ আৰু আমি বনাই আছিলোঁ চিকেন ষ্টিম কৰি আমি যিহেতু এই চিকেন বনাম গতিকে এতিয়া বাকীখিনি আমাৰ সামগ্ৰী সাজু হৈ গ'ল ইয়াত আমি আৰু অকণমান দিব লাগিব হালধি গুড়ি একেবাৰে কমকৈ আমি হালধিৰ গুড়ি দিম আৰু ইয়াত দিম আধা চামুচ ৰঙা জলকীয়াৰ গুড়ি আৰু এতিয়া ইয়াক ভালদৰে মিক্স কৰি ল'ম এই গোৱালান্দ ষ্টিমাৰ কাৰী এয়া মেৰিনেশ্যন সাজু আমি ভালদৰে মিলাই ল'লোঁ আপোনাৰ চিকেন হৈ গ'ল বুলিয়ে ধৰক মানে আপুনি কেঁচাকৈ খাব নালাগে কিন্তু ইয়াত আৰু আপুনি কৰিব লগা একো কাম নাই এখন কেৰাহী লওক গেছত এতিয়া আমি কেৰাহীখন পাতি দিলোঁ আৰু এই কেৰাহীখনত এতিয়া আমি এই মেৰিনেট কৰি লোৱা চিকেন আৰু আলু একেলগে দি দিলোঁ আচলতে এই এতিয়া আমি জুইটো কমাই দিব লাগিব কাৰণ নহ'লে তলত লাগি ধৰিব আৰু জুই তলত দি দিয়াৰ পিছত ই এনেকৈ গাপত সিজি থাকিব তলত লাগি ধৰিব বুলি একেবাৰে ভয় নকৰিব ই লাগি নধৰে আমি নন ষ্টিক কেৰাহীত বনাইছোঁ গতিকে ই লাগি ধৰাৰ কোনো প্ৰশ্নই নাহে এটা সময়ত যদিও এই ধৰণৰ ভাপত দিয়া চিকেনৰ যিটো কাৰী এয়া আছিল মাছমৰীয়াসকলে বনোৱা তেওঁলোকৰ বিশেষ খাদ্য কিন্তু বৰ্তমান এই গোৱালান্দ চিকেন ষ্টিম কাৰী আপুনি ফাইভ ষ্টাৰ হোটেলতো পাব গতিকে ভাবক যিকোনো বস্তুৰ সোৱাদ আৰু যেতিয়া ই স্বাস্থ্যৰ কাৰণে ভাল হয় ই কেনেকৈ সময়ে সময়ে গৈ মাছমৰীয়াসকলৰ মাজৰ পৰা গৈ ফাইভ ষ্টাৰ হোটেল পালেগৈ ঠিক তেনেকৈ যেনেকৈ আমাৰ অসমীয়া পঁইতা ভাত গৈ এতিয়া বিশ্ব দৰবাৰ পালেগৈ পঁইতা ভাত আমি যিহেতু সকলোৱে জানো অসমত পঁইতা ভাত খোৱা হয় আৰু সেই পঁইতা ভাত লাহে লাহে মানুহে খাবলৈ এৰি দিলে আৰু আজি কেইবছৰমানৰ আগতে সেই পঁইতা ভাত লৈ বিশ্ব দৰবাৰত উখল মাখলৰ সৃষ্টি হ'ল ঠিক তেনেকৈ এনেকুৱা বহুতো খাদ্য সামগ্ৰী আছে ৰন্ধনশৈলী আছে ব্যঞ্জন আছে যিবোৰ আমি হয়তো নাজানো বিভিন্ন ঠাইত ঠায়ে ঠায়ে চলি থকা যিবোৰ ব্যঞ্জন সেই ব্যঞ্জনবোৰ অত্যন্ত পুষ্টিদায়ক আৰু স্বাস্থ্যৰ কাৰণে খুব ভাল আৰু তেনে এবিধ ব্যঞ্জন আজি আমি বনাই আছোঁ ই সিজি আছে আৰু আমি অকণমান দাঙি চাওঁ এই আপোনালোকে দেখিছে মাংসৰ পানী ওলাই আহিছে কিন্তু এতিয়া আমি পানী দিব লাগিব প্ৰথমে পানী একেবাৰেই নিদিব অকণমান সময়ৰ পাছত আপুনি ইয়াত অলপ পানী দি দিব কাৰণ এই পানী আমাক প্ৰয়োজন হ'ব আলু বইল হ'বৰ কাৰণে কিন্তু মনত ৰাখিব প্ৰথমে যাতে পানী একদমেই নিদিয়ে এতিয়া আমি আলুখিনি বইল হ'বৰ কাৰণেহে এই পানী ইয়াত দিলোঁ আৰু আকৌ এবাৰ ঢাকি দিলোঁ আৰু এয়া সেই যে আমি অকণমান ৰঙা জলকীয়াৰ গুড়ি দিছিলোঁ আৰু বাকী আদা নহৰু আৰু পিঁয়াজৰ পেষ্ট সেয়া সিজি লাহে লাহে ই এনেকুৱা ৰং এটা ল'ব মই যিহেতু ৰঙা জলকীয়াৰ গুড়ি কমকৈ দিছোঁ কিন্তু আপোনালোকে যদি ৰঙা জলকীয়াৰ গুড়ি খাই ভাল পায় ৰঙো আহে এটা ফ্লেভাৰো আহে যদি ভাল পায় তেনেহ'লে অলপ বেছিকৈ ৰঙা জলকীয়াৰ গুড়ি দিব পাৰে তেতিয়া এই মাংসখিনি আৰু বেছি ৰঙা হৈ আহিব আৰু এতিয়া লাহে লাহে পানী একেবাৰে আমি শুকুৱাই দিম ইয়াত থকা যি পানী দিছিলোঁ তাত আলু বইলো হৈ গ'ল গতিকে পানী একেবাৰে শুকুৱাই দিম পানী শুকুৱাই একেবাৰে ড্ৰাই নিচিনা কৰি তাৰপাছত আপোনালোকৰ আগত মই পৰিৱেশন কৰিম দেখিছে পানী শুকাই আহিছে
কোনেও কব নোৱাৰিব যে এই মাংস আপুনি তেল নিদিয়াকৈ বনাইছে অকণমান তেল বাৰু আমি মেৰিনেট কৰোতে দিছো কিন্তু তেলত ভজা মাংস নহয় বুলি কোনেও বিশ্বাস নকৰিব ইচ্ছা কৰিলে ইয়াক আপুনি এনেকৈ পৰিবেশন কৰিব পাৰে বা যদি হে ইচ্ছা কৰে একেবাৰে শুকুৱাই পেলাব পাৰে মই এতিয়া ইয়াক শুকুৱাই আপোনালোকৰ আগত পৰিবেশন কৰিম আৰু অকণমান আমাৰ কাৰিটো শুকাব কাৰিটো শুকুৱাৰ লগে লগে হৈ গৈছে এতিয়া ধুনীয়াকৈ সজাই মই পৰিবেশন কৰিম আপোনালোকৰ আগত আৰিয়া সাজু হৈ গ'ল গোৱালাণ্ডৰ চিকেন ষ্টিমাৰ কাৰি বা আপুনি ক'ব পাৰে গোৱালাণ্ডৰ ষ্টাইলত বনোৱা চিকেন ভাপত দিয়া আৰু ইয়াৰে সৈতে সময় হ'ল আজিৰ খণ্ডটোৰ পৰা ইমানতে বিদায় লোৱাৰ আশা কৰোঁ আজি যি দুবিধ আমি আপোনালোকক ৰান্ধি দেখুৱালোঁ দুইবিধ ব্যঞ্জনে আপোনালোকে ভাল পালে কেনেকুৱা পালে আমাক জনাবলৈ নাপাহৰিব নতুন ৰেচিপি লৈ পুনৰ আহিম আপোনালোকৰ মাজলৈ কিন্তু এটা নতুন খণ্ডৰে সৈতে যেতিয়ালৈকে নাহোঁ তেতিয়ালৈকে লৈছোঁ বিদায় নমস্কাৰ মোৰ লগত উপস্থিত আছে আজিৰ এই খণ্ডটিৰ বাবে এগৰাকী বিশেষ অতিথি উপাসনা প্ৰিয়মক মই আমাৰ মাজলৈ স্বাগতম জনাইছোঁ কি ৰান্ধি ভাল পোৱা যিকোনো হৈ যায় চিকেন বনাই বেছি ভাল পাওঁ আৰু চিকেন বনাই বেছি ভাল পায় কিন্তু আজি যিহেতু সৰস্বতী পূজা গতিকে আজি আমি সম্পূৰ্ণ নিৰামিষ খাওঁ